bunuh diri pun. Keras nak. Kedua lah dia. Bawa itu. গোটেই ঝটকা মাৰিছে মই পৰি গ'লোঁ পৰি যোৱাৰ পিছত বেগটো লুটি লৈ গৈছে কেইজন আছিলে দুটা ল'ৰা আছে বাইকত বাইকত ক'ত গ'ল ল'ৰাটো ল'ৰাকেইটা মাকুম ফালে গৈছে মাকুম ফালে আপুনি ক'ত থাকে মই বকুলি চাৰিআলি ঢেকীয়াজান গাঁও বকুলি চাৰিআলি কি নাম আপোনাৰ সঞ্জীৱ কোঁৱৰ কিমান আছিলে পইচা দুই লাখ টকা কোন ৰকমালে এই হেডভান্স ইউনাইটেড যোগ্য এতিয়া পুলিচকটো জনাবলৈ আহিছে এফালেটোৱে তো চলাই গৈছে ব্ৰেক মাৰিছে ব্ৰেকটো মই এনেকৈ ধৰি দিলোঁ পূৰা টাইটকৈ ধৰিছোঁ যে ঝটকা মাৰিলে তেতিয়া মই পৰি গ'লোঁ সেইটো পেন ফাটি একদম চাল চাল আহি গৈছে আৰু এইডোখৰ ঘটনা কি বাইক আছিলে সিহঁতি গেলেমাৰি ওপৰ সিহঁতি একদম ঝটকা মাৰিলে আৰু অট এখন কৈছে নহয় আমাৰ ব্ৰেকটো লুটিলে ব্ৰেকটো লুটিলে কৈছে নাই সিহঁতি আৰু ল'ৰাকেইটা মই ইমান ওচৰৰ পৰা আহিছোঁ পাছৰ ল'ৰাটো বগা আৰু চাপ নম্বৰ অহা নাই আপুনি যদি আপোনাৰ চিনাকি এইটো এইটো নম্বৰ অহা নাই আপুনি যদি আপোনাৰ চিনাকি এইটো এইটো ফালটোৱেতো চলাই গৈছে ব্ৰেক মাৰিছে ব্ৰেকটো মই এনেকৈ ধৰি দিলোঁ পূৰা টাইটকৈ ধৰিছোঁ যে ঝটকা মাৰিলে তেতিয়া মই পৰি গ'লোঁ সেইটো পেন ফাটি একদম চাল চাল আহি গৈছে আৰু এইডোখৰ ঘটনা কি বাইক আছিলে সিহঁতি গেলেমাৰি ওপৰ সিহঁতি একদম ঝটকা মাৰিলে আৰু অট এখন কৈছে নহয় আমাৰ ব্ৰেকটো লুটিলে ব্ৰেকটো লুটিলে কৈছে নাই সিহঁতি আৰু ল'ৰাকেইটা মই ইমান ওচৰৰ পৰা আহিছোঁ পাছৰ ল'ৰাটো বগা আৰু চাপ কৰি